যাওঁ বুলি কৈ থাকক, কিন্তু নেযাব। যাম যাম বুলি কৈ নগ'লে মিছা কথা কোৱা হ'ব নেকি? ভাও খাব লাগিলেতো এইটো কৰিবই লাগিব ছাৰ। আৰু এটা কথা মনত ৰাখিব ছাৰ, আপুনি যিমানে ভাও খাব সিমানে আপোনাৰ ওজনটো বাঢ়িব। বৰ লাকাই আজিৰ খণ্ডটি উপভোগ কৰক নিশা 10 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।